Hey viewers, good morning. Jai Shri Krishna. Market Bank Nifty আপোনাৰ অলপ গেপ ডাউন দিছে আৰু এইফালে নিফটি গেপ আপ আছে ওপৰ ৰেঞ্জটো ব্ৰেক কৰিছে ব্ৰেক কৰি এইখিনি অলপ দিছে নেকি এইখিনি অলপ দিছে চাই লওঁ কিবা প্ৰাইচ একশ্যন বনাওক অ'পেন হওক তাৰপিছত মই জনাই আছোঁ আপোনাক এই ভিউৱাৰ্ছ মাৰ্কেট অ'পেন হৈ গ'ল বেংক নিফটি অ'পেন হয় ৰেড আৰু গ্ৰীণ বনি আছে আৰু নিফটি ফিফটি গেপ আপ দিছিলে অ'পেন তাৰপিছত এতিয়া ডাউনত আহি আছে বেংক নিফটি এটা ডাঙৰ ৰেড কালাৰ বনাবলৈ ট্ৰাই কৰি আছে এইখিনিত কিন্তু এটা ছেটআপ বনি আছে বৰ্তমান চাই লওঁ এটা ছেটআপ বনি আছে ঠিক আছে চাই লওঁ ৰ'ব মই জনাই আছোঁ আপোনালোকক এই ভিউৱাৰ্ছ মই কিন্তু এটা ক'ৰৰ পজিশ্যন ল'ম ছেটআপ বনি আছে কি হয় নাজানো বাট মই ইয়াৰ এটা ক'ৰৰ পজিশ্যন ল'ম 52,400 মই কল লৈছোঁ মই এইখিনিত কল লৈছোঁ টাৰ্গেট এইখিনি থাকিব এছএল এইখিনি থাকিব চব প্ৰফিট আৰু লছটোতো মানুহৰ থাকিবই বাট ইয়াৰ পৰা এটা আপমুভ এটা হ'ব লাগে মোৰ মতে আৰু মই এইখিনিত কিয় ট্ৰেড ল'লোঁ তাৰ লজিকটো মই জনাইছোঁ আপোনালোকক প্ৰথম কথা যোৱাকালি মাৰ্কেটে এটা এম পেটাৰ্ণ বনাই পেলাই ক্লজিং দিছে তাৰপিছত এই লেভেলটো ব্ৰেক কৰি ৰাখিছে ইয়াত চেলাৰ আছে হ'ল তাৰপিছত আপোনাৰ 800 লেভেলৰ পৰা মাৰ্কেটে ধৰ এম পেটাৰ্ণ বনাইছে আজিও নতুনকৈ ফাৰ্ষ্ট কেণ্ডেল ৰেড বনিছে 500 লেভেলটো ব্ৰেক কৰিছে তাৰপিছত ইয়াত চেলাৰটো আহি আছে ৰেণ্ডম চেলাৰ তো ইহঁতৰ এছএলবোৰ মোৰ মতে ওপৰত থাকিব সেইটো কাৰণে মই ইয়াত এটা ক'লৰ পজিশ্যন লৈছোঁ বাট এইটো এটা ৰিস্কি পজিশ্যন হ'ব পাৰে কাৰণ এইখিনিত এটা লেভেল এটা আছে এইটো ব্ৰেক কৰিবলৈ মাৰ্কেট আহিব পাৰে যদি আহি যায় মোৰ এছএল হিট হ'ব তো সেইটোতো মই একচেপ্ট কৰিমেই কাৰণ কিয় মাৰ্কেটত লছ প্ৰফিট থাকেই যদি আজি লছ হয় মই এইটো একচেপ্ট কৰিম গতিকে চাই লওঁ আৰু এইফালে নিফটিও আপোনাৰ ছেম হয় নিফটিটো সেই ওপৰৰ গেপ আপৰ পৰা আহি আছে ক্লজিং প্ৰাইচ ব্ৰেক কৰিছে এইটো লেভেল ব্ৰেক কৰিছে ইয়াত কোন আহি আছে চেলাৰে আহি আছে তো ইয়াৰ পৰা এটা আপমুভ এটা দিব লাগে গতিকে যদি যায়গৈতো আৰু মোৰ ক'ব লগা নাই ঠিক আছে কি হয় মই জনাই আছোঁ এই ভিউৱাৰ্ছ মাৰ্কেট তলফালে গৈ আছে বাট মোৰ লছ হোৱা নাই ইমান যিমান হ'ব লাগিছিলে গতিকে এইখনত মেবি এটা আপমুভ এটা আহিব এতিয়া কাৰণ কিয় ইমানখিনি গ'ল মাৰ্কেট এইখিনিত মোক লছ দিব লাগিছিলে ভালেখিনি বাট লছ হোৱা নাই এতিয়ালৈকে তো ইমান যিটো বাঢ়িব লাগিছিলে বাঢ়া নাই গতিকে এইখিনি চাগে এটা আপমুভ এটা আহিব চাই লওঁ কি হয় এতিয়া চাওক এতিয়া প্ৰফিটত আহি গ'লোঁ এটা সৰু কেণ্ডেল বনাইছে বাট প্ৰফিটত আহি গ'লোঁ মই লছতে আছোঁ ইণ্ডেক্সৰ মতে বাট ইয়াত প্ৰিমিয়াম চোন বাঢ়ি গৈছে তো মই ৰেডি হৈ যাওঁ কাৰণ প্ৰিমিয়ামে যেতিয়া আপ ডাউন বেছি হয় তেতিয়া আপোনাৰ বিশেষকৈ মাৰ্কেটখনত আপুনি একো ধৰিব নোৱাৰে এতিয়া চাওক এইটো সৰু কেণ্ডেলে বনাইছে ইমানখিনি পৰিলে মই য'ত পজিশ্যন লৈছিলোঁ এতিয়া চাওক মোৰ প্ৰফিট দেখুৱাই আছে নিয়ম মতেতো মোৰ লছ হৈ থাকিব লাগিছিলে এতিয়া নিফটিও একেই আছে ক'বলৈ গ'লে আৰু 2-3টা কেণ্ডেল বনালে মেবি ওলাই যাব পাৰিম মই প্ৰিমিয়ামটো বাঢ়িছে এইটো কেণ্ডেল হোল্ড হৈ আছে কেতিয়াবা কি হয় মাৰ্কেটখন আপোনাৰ মোৰ মতে নচলে এতিয়া এইখিনি বা কিমান হয় একেলগেতো মাৰ্কেট নাযাব গ্ৰীণ কেণ্ডেল বনি আছে এতিয়া আকৌ প্ৰিমিয়াম তেনেকৈ বঢ়া নাই যিমান বাঢ়িব লাগিছিলে এইটো চোৱা ডাঙৰ কেণ্ডেল বনাইছে বাট প্ৰিমিয়াম বঢ়া নাই দেখিছে আজি মেবি প্ৰিমিয়ামে গেম খেলিব আজি চিয়'ৰ প্ৰিমিয়ামে গেম খেলিব এইটো মাৰ্কেট মই পাই থৈছোঁ কাৰণ চাওক মোৰ প্ৰফিট তেনেকৈ হোৱাই নাই এতিয়া অনুপাবলৈকে তলত গৈ আছিলে মোৰ লছ ইমান হোৱা নাছিলে তাৰপিছত সৰু কেণ্ডেল বনালে এতিয়া চাওক ইমান ডাঙৰ কেণ্ডেল বনাইছে বাট চাওক বঢ়া নাই আজি প্ৰিমিয়ামে গেম খেলিব আজি মেবি মোৰ বাবে
হেৰি হ'ব মই তথাপিও চাওঁ কি কৰোঁ মোৰ এই সেইখিনিলৈকে টাৰ্গেট ইমান বহা নাই কাৰণ কিয় মোৰ টাৰ্গেট আৰু এছ এল ডিচাইডেড হয় চৰি মোৰ যিটো ইণ্ডেক্সত টাৰ্গেট আছে সেইটো ৰ'লক আছে নিফটি হোল্ড আছে সেইটো পাৰ কৰিলে আমি এটা স্পাইক মাৰিব আৰু যদি নামাৰে মই ভাবিম আজি নহ'ব কাৰণ কিয় মাৰ্কেট ভালেখিনি পইণ্ট এতিয়া গৈ আছে কিন্তু প্ৰিমিয়াম তেনেকৈ বহা নাই ঠিক আছে মই জনাই আছোঁ দিয়ক আপোনালোকক চাওক মাৰ্কেটে ডে হাইৰ পৰা ৰেজিষ্টেঞ্চ ল'ব বিচাৰি আছে এতিয়া ইয়াত ডে হাই ক্লজিং আছে ইয়াৰ পৰা এনেকৈ মাৰ্কেট আহিব নোৱাৰে বেলেগৰ প্ৰফিট হৈ যাব গতিকে ই এটা ওপৰলৈ এটা মুভ দিব ক্লজিং বেকটো মে বি ব্ৰেক কৰিব তো মই এইটো কাৰণে ৱেইট কৰি আছোঁ মানে প্ৰফিটো তেনেকৈ হোৱা নাই চাওক তেনেকেই আছে বৰ্তমান ঠিক আছে মই জনাই আছোঁ দিয়ক চাওক মাৰ্কেট এতিয়া এনেকুৱা এটা পইণ্টত আছে য'ত মাৰ্কেট তলতো আহিব পাৰে ওপৰো যাব পাৰে কিন্তু মই আজি প্ৰিমিয়ামৰ গেমবিলাক দেখা পাই গম পাইছোঁ যে মোৰো আজি লছেই হ'ব চাগে কাৰণ কিয় প্ৰিমিয়াম তেনেকৈ বহা নাই অলমষ্ট মোৰ টাৰ্গেট ইণ্ডেক্সৰ টাৰ্গেট মই পাই গ'লোঁ বাট নিফটিও হোল্ড হৈ আছে কিন্তু মোৰ প্ৰিমিয়াম বহা নাই চাওক অন্য দিনতো এতিয়া চাওক এয়া মাৰ্কেট গৈ আছে স্পাইকত বাঢ়িব লাগিছিলে বাট বহা নাই চাওক গতিকে ঠিক আছে মই কি হয় জনাই আছোঁ বাৰু দিয়ক চাওক মাৰ্কেটে ব্ৰেকআউটো দিলে কিন্তু প্ৰিমিয়াম বহা নাই এনেই হ'লেতো অন্য দিনত মোৰ ভালেখিনি প্ৰফিট হৈ গ'ল এতিয়া চাওক ব্ৰেকআউট দি আছে নিফটি হোল্ড হৈ আছে কিন্তু প্ৰিমিয়াম যেনেকৈ বাঢ়িব লাগিছিলে এনেকৈ বহা নাই এতিয়া মই এনেকুৱা এটা পজিশ্যন কাটিবলৈও মন নাই কাৰণ কিয় মই অলপ ডিচিপ্লিনত থাকোঁ যিহেতু নহ'লে মই এইটো প্ৰফিট লৈ ওলাই গ'লোঁ হয় কাৰণ মই জানো ইয়াৰ পৰা মোৰ 80% চান্সেছ আছে ইয়াৰ পৰা মাৰ্কেট পৰিব চাগে নিফটিও হোল্ড হৈ আছে চ' মই লছ হ'লে লছ ল'ম চাগে আজি বহা নাই চাওক বিশেষকৈ সেই ক্লজিং প্ৰাইচটো ব্ৰেক কৰিব বিচৰা নাই গতিকে যদি কৰিব বিচাৰিলে হয় এটা স্পাইক মাৰিলে হয় গতিকে মাৰা নাই নাইবা ঠিক আছে দিয়ক মই জনাই আছোঁ আপোনালোকক কি হয় হা চাওক মই যি কৈছিলোঁ মাৰ্কেট পৰিব গতিকে পেলালে এতিয়া এই গ্ৰীণ কেণ্ডেলটোৱে ডিচাইডিং ফেক্টৰ হয় মোৰ অলমষ্ট এতিয়া মই লছত আহিছোঁ আৰু মই পজিশ্যন কাটিম চাগে এই গ্ৰীণ কেণ্ডেলটো অলপ ডাঙৰ হ'ব লাগিব যদি হয় ওপৰৰ এই লেভেলটো ক্ৰছ কৰিব আৰু যদি নহয় মই লছ বুক কৰিম আজি এইটো কেণ্ডেল অলপ ডাঙৰ বনাব লাগিব যদি নবনায় তেনেহ'লে মাৰ্কেট পৰিব যাব বিচৰা নাই যাব বিচৰা নাই মই লছ বুক কৰিম চাগে এতিয়া কাৰণ এইটো লেভেল ক্ৰছ কৰিব এতিয়া মাৰ্কেটে মই লছৰ ওচৰতে আছোঁ মই যিহেতু ডিচিপ্লিন ফ'ল' কৰোঁ ওপৰত যাওঁতে মই টাৰ্গেট বুক কৰিব পাৰিলোঁ হয় বাট এতিয়া হ'ব আজি লছ বুক কৰিম আকৌ নেক্সট মই উলিয়াই ল'ম যিটো ল'ব লাগে যিটো মই লছ বুক কৰিবই লাগিব মই 2K থাকে লছ গতিকে মই 2K হ'লেই মই ওলাই দিম চাগে এইটো গৈ আছে মই নেক্সট এইটো ৰেট বনালে মই ওলামেই আৰু বনাব এতিয়া ৰেট এইটো গ্ৰীণ বনি আছোঁ বাট এইটো নবনিব এইটো ৰেডে বনিব নিফটি ৰেডলৈ আহি গ'ল এইটো কাটিব এতিয়া চাই লওঁ এবাৰ অ'কে কাটি দিলোঁ 2K লছ হ'ল আজি সদায় মাৰ্কেটেতো প্ৰফিট নিদিয়ে
আজি এতিয়া ইমানখিনি পইণ্ট পোৱাৰ পিছতো মই প্ৰিমিয়াম নাবাঢ়িল কাৰণে মোৰ লছ হ'ল এনেহ'লেতো ভিডিঅ' দিয়ে চব গম পাই চাব হবে ট্ৰেড লোৱাৰ লজিকটো মাৰ্কেট গেপ ডাউন হ'লে মই কল ল'লোঁ হয় আৰু ওপৰত গ'লোঁ এইখিনিত মোৰ এই প্ৰিমিয়াম নাবাঢ়িলে তাৰপিছত মাৰ্কেট ফল কৰিলে এতিয়াও মেবি তলত আহি যাব বিশেষকৈ মাৰ্কেট আজি এনেকুৱা এটা পইণ্টত আছিলে য'ত ওপৰতো যাব পাৰে তলতো আহিব পাৰে সেইটো কাৰণে আজি অলপ খেলি মেলি হ'ল আৰু মোৰ এণ্ট্ৰি পইণ্টটো অলপ ভুল হ'ল আৰু অলপ তলত ল'ব পাৰিলোঁ হয় মই যি কি নহওক আজি প্ৰিমিয়ামৰ কাৰণে মোৰ নাপালোঁ সদায়তো প্ৰফিট নহয় মাৰ্কেট সদায় শ্বপিং নহয় আমি এইটোৰ লগত জিকিব নোৱাৰোঁ বাট আজি ঠিকেই কৈছিলে খালি প্ৰিমিয়ামে কাৰণেহে আমি নাপালোঁ আজি কি নহওক আকৌ নেক্সট মানডে লগ পাম আজিলৈ ধন্যবাদ